সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। সিম কাৰ্ড ব্যৱহাৰ কৰে, যদিহে সিম কাৰ্ড ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ বাবে ওলাই আহিছে ছেপ্টেম্বৰ মাহৰ এটা অতি ভয়ংকৰ খবৰ। বন্ধু বান্ধৱীসকল, সেই খবৰটোনো কি আজি মই ইয়াৰ বিষয়তে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জল, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰ্তমান হৈছে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ যুগ, গতিকে বৰ্তমান সময়ত কৰিব নোৱাৰা কাম একো নাই। বন্ধু বান্ধৱীসকল, কামৰূপ পুলিচ প্ৰশাসনে ফেচবুকৰ পষ্টৰ জৰিয়তে এটা মেছেজ শ্বেয়াৰ কৰিছে যে বৰ্তমান সময়ত এটা নতুনকৈ দুৰ্নীতিমূলক এটা চক্ৰ ওলাইছে, এটা দালালৰ চক্ৰ ওলাইছে, যিটো চক্ৰই আপোনাৰ চিম কাৰ্ডখন ব্যৱহাৰ কৰি আপোনাৰ বেংকৰ সমস্ত ধন উলিয়াই লৈ যাব। বন্ধু বান্ধৱীসকল, ইয়াৰ বাবে তেওঁলোকে সৰু দুটা ষ্টেপ কৰে, সেই দুটা ষ্টেপৰ পাছত আপোনালোকে পৰি আপোনালোকৰ পইচাসমূহ দি দিবলগীয়া হয় তেওঁলোকৰ একাউণ্টলৈ। বন্ধু বান্ধৱীসকল, প্ৰথমে সেই যিটো নেকি বৰ্তমান চক্ৰ ওলাইছে, দুৰ্নীতিমূলক ডকাইতমূলক চক্ৰ ওলাইছে, সেই চক্ৰটোৱে প্ৰথমতে আপোনালৈ ফোন কৰিব। ফোন কৰি আপোনাক ক'ব যে আপোনাৰ চিম কাৰ্ডখন নেটৱৰ্কৰ প্ৰব্লেম যদি পাইছে বা আপোনাৰ চিম কাৰ্ডখন কিছুদিনৰ ভিতৰত হয়তো বন্ধ হৈ যাব, মই গতিকে আপোনালোকে আপোনাৰ চিম কাৰ্ডখন যদি জীৱিত কৰি ৰাখিব বিচাৰে তেনেহ'লে আপোনালোকৰ ডায়েল পেডত 2-3টা নম্বৰ ডায়েল কৰক। বন্ধুসকল, তেওঁলোকে এটা নম্বৰ ডায়েল কৰিবলৈ দিব আৰু সেই নম্বৰটো ডায়েল কৰাৰ পাছতেই আপোনাৰ চিম কাৰ্ডখন কাটি তেওঁলোকৰ ওচৰত সেই চিম কাৰ্ডখন এক্টিভেট হৈ যাব আৰু তাৰপাছত আপোনাৰ বেংকৰ সমস্ত ধন তেওঁলোকে উলিয়াই তেওঁলোকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি ল'ব। বন্ধু বান্ধৱীসকল, এই SMS টো কামৰূপ পুলিচ প্ৰশাসনে এটা ফেচবুকৰ পষ্টৰ জৰিয়তে সকলোলৈকে এই মেছেজটো আগবঢ়াইছে আৰু এই যিটো নেকি চক্ৰ, সেই চক্ৰটোক তেওঁলোকে নামাকৰণ কৰিছে চিম চুৱাইপ নামেৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ হাতত যদি এখন চিম কাৰ্ড আছে আৰু আপোনাক যদি কোনোবাই কল কৰি এনেধৰণে কয় যে আপোনাৰ চিম কাৰ্ডখন বন্ধ হ'বলৈ গৈ আছে, গতিকে আপোনাৰ ডায়েল পেডৰ পৰা এই নম্বৰটো ডায়েল কৰক, তেনেহ'লে আপোনালোকে কোনো ধৰণৰ নম্বৰলৈ ডায়েল নকৰিব। আপোনালোকে যদি এনেধৰণৰ কোনো দুষ্কৃতি চক্ৰ যদি কল কৰে তেনেহ'লে লগে লগে আপুনি ওচৰৰ পুলিচ প্ৰশাসনৰ ওচৰত গৈ জনাব। গতিকে আপোনালোকসকল, আজিলৈ ইমানেই। যদি বাৰু ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যিসকলকে মোৰ পৰা লগ পাইছে প্লিজ মোৰ চাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।